চ' ফ্ৰেণ্ডসকল, আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ আছাম টেকাল চেনেলৰ আজিৰ এই নতুন ভিডিঅ'টো। ফ্ৰেণ্ডসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাবলৈ বিচাৰিম যে আপোনালোকে 2020 চনৰ সম্পূৰ্ণ নতুন ঘৰৰ যিটো লিষ্ট অৰ্থাৎ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যিটো নতুন লিষ্ট, সেই লিষ্টটো আপোনালোকে কেনেকৈ চাব পাৰিব মই আপোনালোকক দেখুৱাই দিম এই ভিডিঅ'টোৰ জৰিয়তে। আৰু এই ভিডিঅ'টো সম্পূৰ্ণ বেলেগ ধৰণৰ ট্ৰিক্স আপোনালোকক দেখুৱাই দিম। মানে আপোনালোকে হয়তো এতিয়ালৈকে এনেকুৱা ধৰণৰ ভিডিঅ' ইউটিউবত এতিয়ালৈকে হয়তো কোনেও পোৱা নাই। মানে এইটো সম্পূৰ্ণ বেলেগ ধৰণৰ আৰু এইটো কিন্তু 100% 2020 চনৰ নতুন লিষ্ট। তো ফ্ৰেণ্ডসকল, আপোনালোকে ফাৰ্ষ্ট টাইম কি কৰিব লাগিব, আপোনাৰ মোবাইলত এটা এপ ইনষ্টল কৰি ল'ব লাগিব। তো ফ্ৰেণ্ডসকল, মই পোনপ্ৰথমতে আপোনালোকক এপটো ইনষ্টল কৰি দেখাম, মানে ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাই থাকিম। চ' ফ্ৰেণ্ডসকল, ফাৰ্ষ্ট টাইম আপোনালোকে কি কৰিব, মোবাইলৰ প্লে' ষ্ট'ৰত গুচি যাব। গুচি যোৱাৰ লগে লগে আপোনালোকে জাষ্ট ইয়াতে লিখিব গ্ৰাম সম্বাদ। মই যেনেকুৱাকৈ লিখিছোঁ, লিখি আপোনালোকে এই যিটো এপছ আপোনালোকে দেখি পাইছে সেইটো ইনষ্টল কৰিব। ইনষ্টল কৰি অ'পেন কৰিব, মই অলৰেডি ইনষ্টল কৰি ৰাখিছোঁ। তাৰপিছত আপোনালোকে এলাউ কৰি দিব। এলাউ কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব, এলাউ কৰি দিব আকৌ। তো ফাৰ্ষ্ট টাইম আপোনালোকে ইয়াৰ পৰা লেংগুৱেজটো ছিলেক্ট ল'ব, মই ইংলিছটো ছিলেক্ট কৰিছোঁ। তাৰপিছত আপোনালোকে জাষ্ট নেক্সট অপশ্যনত ক্লিক কৰি দিব। অ'কে, নেক্সটত ক্লিক কৰাৰ লগে লগে ইয়াৰ পৰা আপোনালোকে ফাৰ্ষ্ট টাইম আপোনালোকৰ মানে কি কৰিব লাগিব, এড্ৰেছটো ছিলেক্ট কৰিব। ইয়াতে চাওক, মই ষ্টেট ছিলেক্ট কৰিছোঁ, ডিষ্ট্ৰিক্ট মানে অল ইণ্ডিয়াৰ ষ্টেট আছে। তো ষ্টেটটো ছিলেক্ট কৰাৰ পিছত ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব। তাৰপিছত ইয়াৰ পৰা আপোনালোকৰ যিটো ব্লক হয় আপোনালোকে সেইটো মানে ছিলেক্ট কৰি দিব। তাৰপিছত লোডিং হ'ব। তাৰপিছত ইয়াৰ পৰা আপোনালোকে গাঁও পঞ্চায়তটো ছিলেক্ট কৰি দিব, আপোনাৰ যিটো গাঁও পঞ্চায়ত হয় আপোনালোকে সেইটো ছিলেক্ট কৰি দিব। অ'কে, ছিলেক্ট কৰাৰ পিছত আপোনালোকে আকৌ নেক্সটত ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনালোকে আকৌ এলাউ কৰিব। তো ফ্ৰেণ্ডসকল, ইয়াতে চাওক ফোন নাম্বাৰ খুজি আছে। আমি যিহেতু ফাৰ্ষ্ট টাইম কৰিম, তো তাৰ বাবে আপোনালোকে কি কৰিব লাগিব, চাইন আপ অপশ্যনত ক্লিক কৰি দিব। অ'কে, চাইন আপ অপশ্যনত ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক মিষ্টাৰ মিছেছ আদাৰ্ছ আছে। আপোনালোকে পোনপ্ৰথম ইয়াতে নামটো বহাব, তাৰপিছত মোবাইল নাম্বাৰ বহাই আপোনালোকে চেণ্ড অটিপিত ক্লিক কৰি দিব। অ'কে, মই মোবাইল নাম্বাৰটো বহাইছোঁ, নামটো লিখি আছোঁ। চ' তাৰপিছত আপোনালোকে নাম আৰু মোবাইল নাম্বাৰ বঢ়াৰ পিছত আপোনালোকে ইয়াতে চাওক ৰেজিষ্ট্ৰেশ্যন এ আছে। আপোনালোকে চিটিজেনত বা বেনিফেঞ্চিয়াৰীত আপোনালোকে ক্লিক কৰি দিব। আপোনাৰ যিটো হয় আপোনালোকে আপোনাৰ বেনিফেঞ্চিয়াৰটো ক্লিক কৰি দিব হ'ব, চিটিজেনটো ক্লিক কৰি দিলে বেছি ভাল হ'ব। তাৰপিছত আপোনালোকে কি কৰিব, চেণ্ড অটিপিত ক্লিক কৰি দিব। অ'কে, চেণ্ড অটিপিত যেতিয়া ক্লিক কৰিব আপোনালোকে মানে কি হ'ব, আপোনালোকৰ মোবাইলত এটা অটিপি আহি যাব। অটিপিটো বহাই আপোনালোকে ছাবমিট কৰাৰ লগে লগে আপোনাৰ আইডিটো বনাই মানে হৈ যাব। তাৰপিছত আপোনালোকে আকৌ কি কৰিব, মানে মোৰ যিটো ফোন নাম্বাৰ দিছিলোঁ ইয়াতে কিন্তু অলৰেডি মানে দিয়া আছে। তো তাৰপিছত আপোনালোকে আকৌ ইয়াতে ফোন নাম্বাৰটো বহাই আকৌ আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰি দিব। যেতিয়া আপোনাৰ আইডিটো পোনপ্ৰথমত ক্লিক দিব, তাৰপিছত আপোনালোকৰ মোবাইলত তেনেকুৱা অটিপি আহিব। অটিপিটো আপোনালোকে ইয়াতে বহাই দিব। অটিপিটো বহাই আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰি দিব। অ'কে, ছাবমিট অপশ্যনত যেতিয়াই ক্লিক কৰিব চাওক আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব। ওপৰত আপোনাৰ এড্ৰেছটো শ্ব' কৰিব, অলপ লোডিং হৈ আছে। আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব। ইয়াতে চাওক বহুতকেইটা অপশ্যন বা বহুতকেইটা বিষয়ে আপোনালোকে জানিব পাৰিব। ইয়াতে জব কাৰ্ডৰ আছে। তাৰপিছত আমি যিহেতু আমাৰ আজি প্ৰয়োজন হ'ল প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ, তো আমি কি কৰিব লাগিব, এইটো চাওক PMAYG আপোনালোকে এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক আপোনালোকে বহুত কিবা কিবি জানিব পাৰিব। চাওক তিনিটা অপশ্যন আছে, তাৰে যিটো মাজৰ যিটো আছে ষ্টেটিষ্টিক, তো আপোনালোকে ইয়াতে ক্লিক কৰি দিব। অ'কে, ক্লিক কৰাৰ লগে লগে চাওক ইয়াতে আপোনালোকে বহুতকেইটা অপশ্যন পাব। ইয়াতে চাওক ইলিজিবল বেনিফিচিয়াৰী, তাৰপিছত হাউচ চেংচন কিমান হৈছে, ফাৰ্ষ্ট ইনষ্টলমেণ্ট কোনসকলে পাইছে বা ছেকেণ্ড ইনষ্টলমেণ্ট কোনসকলে পাইছে, থাৰ্ড কোনসকলে পাইছে বা কোনসকলৰ ঘৰ কমপ্লিট হৈছে, সকলোকেইটা কিন্তু ইয়াতে আছে। তো ফাৰ্ষ্ট যিটো আমাৰ প্ৰয়োজন সেইটো হ'ল কোনসকল নাম বা নতুন ইয়াতে এড কৰা হৈছে, নতুনকৈ নাম কোনসকলৰ অন্তৰ্ভুক্ত কৰা হৈছে। তো তাৰ বাবে আপোনালোকে কি কৰিব লাগিব, এই যিটো আছে হাউচ চেংচন ইয়াতে ক্লিক কৰিব পাৰে আৰু কোনসকল পাব সেইসকলৰ নামো কিন্তু ইয়াতে চাব পাৰিব। তো যিকোনো এটাত ক্লিক কৰি দিব, আপোনাৰ যিটো প্ৰয়োজন হয় ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব। অলপ ৱেইট কৰিলে হ'ল, তাৰপিছত আপোনালোকৰ সন্মুখত এই লিষ্টটো আহি যাব। ইয়াতে চাওক ফ্ৰেণ্ডসকল, আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে, মই অলপ জুম কৰি দেখুৱাইছোঁ। ইয়াতে কিন্তু যিসকলে মুঠতে ঘৰ পোৱা নাই সেইসকলৰ সকলো মানুহৰ নাম ইয়াতে শ্ব' কৰিব। 2017, 2020, 2019, 2018 সকলো কিন্তু ইয়াতে আছে। অৰ্থাৎ যিসকলৰ নাম অন্তৰ্ভুক্ত হৈছে ঠিকেই, কিন্তু ইয়াতেলৈকে ঘৰ পোৱা নাই তাৰে সকলো মানুহৰ নাম কিন্তু ইয়াতে শ্ব' কৰিব। এনেকুৱা নহয় যে 2020ৰে মাত্ৰ, ইয়াতে সকলো মানুহৰ নাম কিন্তু শ্ব' কৰিব। আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে 2012-13ৰ পৰা আৰম্ভ কৰি 2020লৈকে কিন্তু ইয়াতে শ্ব' কৰিছে। তো আপোনালোকে এনেকুৱাকৈ চাব পাৰিব। আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে 2018-19 সকলো মানে ইয়াতে চেংচন নতুন লিষ্টটো ইয়াতে আপোনালোকক শ্ব' কৰিছে। তো আপোনালোকে নিশ্চয় দেখিবলৈ চাওক 14-3-2020 আছে। এনেকুৱাকৈ মানে মুঠতে যিসকলৰ ঘৰ এতিয়ালৈকে পোৱা নাই কিন্তু নাম চেংচন হৈছে সেইসকলৰ নাম ইয়াতে শ্ব' কৰিব। তো আপোনালোকে নিশ্চয় বুজি পাইছে। ইয়াৰ লগতে আপোনালোকে যদি আৰু কিবা সবিশেষ জানিব বিচাৰে তেনেহ'লে নিশ্চয় কমেণ্ট জনাব পাৰে। মই আপোনালোকক নেক্সট ভিডিঅ'ত আপোনালোকক ভালকৈ জনাবলৈ চেষ্টা কৰিম। আৰু আশা কৰোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ বাবে খুবেই হেল্পফুল হৈছে। কিন্তু এই ভিডিঅ'টো আগৰ বা অন্য যিবোৰ ভিডিঅ' আছে সকলো ভিডিঅ'তকৈ কিন্তু
অলপ বেলেগতকৈ বেলেগ ধৰণৰ হৈছে। তো আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে, আৰু যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিবলৈ পাহৰি নাযাব, আৰু এনেকুৱা হেল্পফুল ভিডিঅ' সদায় পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি চেনেলটোৰ কাষত থকা বেলঘণ্টাটো দবাই ৰাখিব।